ৰাজনৈতিক নেতাসকলৰ বক্তব্যত এক ধৰণৰ পাণ্ডিত্য থাকে এক ধৰণৰ পাণ্ডিত্যৰ জৰিয়তে কথা কথা গতি হ'ব পাৰে লজিকেল হ'ব লাগে ইয়াত লজিক নাই আৰু কবি হিচাপে হেবৰে মোক ক্ষুণ্ণ কৰিছে আৰু কি বস্তু কি বাটু হেৰাইছো এটো কি হেৰাইছো আমাৰ ভিতৰৰ এক ধৰণৰ সৌন্দৰ্য বহুত হেৰুৱাইছো এক ধৰণৰ মানৱতাবাদৰ এই কণ্ঠস্বৰ হেৰুৱাইছো আমি সাংস্কৃতিক বহুত হেৰুৱাইছো হেহতিয়াকৈ আপোনাৰ অনুৰাগীসকলে জানিবলৈ বিচাৰিব যে নীলিম কুমাৰে কি সৃষ্টিৰ লগত জড়িত আপুনি বৰ্তমানে সময় কিহত ব্যস্ত নমস্কাৰ ইছান নিউজলৈ সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত মোৰ হৈতে আছে অসমৰ বৰেণ্য এগৰাকী কবি নীলিম কুমাৰ আপোনাক অনুষ্ঠানলৈ স্বাগতম জনাইছো মোৰ কেটামান প্ৰশ্ন আছে আপোনালৈ ৰাজ্যৰ যি সামাজিক ৰাজনৈতিক পৰিৱেশ আৰু পৰিস্থিতি সেই কথা আপুনি জানে আমি সকলোৱে জানো কবিতাৰ ভাষাৰে কি ক'ব কবিতাটো এনেকুৱা ধৰণৰ মুহূৰ্তত কবিতাৰ কোনো ভাষা নোহোৱা হৈ যায় যি ধৰণৰ আমাৰ অসমৰ সাম্প্ৰতিক পৰিস্থিতি ৰাজনৈতিক অস্থিৰতা এক ধৰণৰ দেখা দিছে মানে অস্থিৰতা মানে কি ইলেকশ্যনৰ আগ মুহূৰ্তত যি ধৰণৰ ৰাজনৈতিক নেতাসকলে যি ধৰণৰ বক্তব্য ইজনে সিজনৰ প্ৰতি বক্তব্য কথা কটাকটি কৰিছে সেই ধৰণৰ বক্তব্য কিন্তু অসমীয়া এক ধৰণৰ মানে এক ধৰণৰ শিক্ষিত মানে শিক্ষাৰ লগত জড়িত ছাত্ৰ ছাত্ৰীসকলক নিশ্চয় ক্ষুণ্ণ কৰিব নিশ্চয় তেওঁলোকৰ প্ৰতি এক ধৰণৰ বেলেগ ধৰণৰ মেছেজ যাব কাৰণ তেওঁলোকে ভাবিব যে ৰাজনৈতিক নেতাসকলৰ যদি এনেকুৱা ধৰণৰ বক্তব্য ৰাখে তেতিয়া তেওঁলোকৰ ৰাজনীতিৰ প্ৰতি এক ধৰণৰ অনীহাই সৃষ্টি হ'ব কাৰণ ইমান মানে বোকাচতীয়া চতি খেলা কৰি আছে ইমান এনেকুৱা ধৰণৰ কথা কৈছে ইমান তুলুঙা তুলুঙা মন্তব্য যে যিমান ৰাজনৈতিক নেতাসকলে আমি দেখিছিলোঁ ৰাজনৈতিক নেতাসকলৰ বক্তব্যত এক ধৰণৰ পাণ্ডিত্য থাকে এক ধৰণৰ পাণ্ডিত্যৰ জৰিয়তে কথা কথা গতি হ'ব পাৰে লজিকেল হ'ব লাগে ইয়াত লজিক নাই সেই ধৰণৰ মানে দেখিছোঁ গতিকে টিভিটো চাব নোৱাৰি ইজন সিজনৰ প্ৰতি গালাগালি এনেকুৱা ইমান মানে তীৰ্যক মন্তব্য এই ধৰণৰ মন্তব্যই কিন্তু শিক্ষিত শ্ৰেণীক যুৱ চামক এই ৰাজনীতিৰ প্ৰতি আগ্ৰহী কৰি নুতুলে তেওঁলোকক এক ধৰণৰ নিৰাশাৰ জন্ম হ'ব বা এক ধৰণৰ অস্থিৰতাৰে জন্ম হ'ব ৰাজনৈতিকভাৱে এক ধৰণৰ অস্থিৰতাৰ সৃষ্টি কৰিছে এই ধৰণত মই কিন্তু অসন্তুষ্ট হৈছোঁ আৰু কবি হিচাপে সেইবোৰে মোক ক্ষুণ্ণ কৰিছে কাৰণ কবিতাত আমি যি ধৰণৰ ভাষা ব্যৱহাৰ কৰোঁ যি ধৰণৰ চিন্তা চৰ্চা কৰোঁ তাৰ পৰা সম্পূৰ্ণ এক ধৰণৰ বিপৰীত মানে ছবি দেখিছোঁ আপুনি ক'লে যে আপোনাৰ এই পৰিৱেশৰ প্ৰতি আপুনি বিতৃষ্ট হৈছে আপুনি ক্ষুণ্ণ হৈছে আপোনাৰ কলমেৰি নিগৰি অহা নাইনে এক প্ৰতিবাদী কবিতা বা সমাজখনক সুস্থিৰ কৰিবলৈ এক সচেতনমূলক কবিতা বা আপুনি সৃষ্টি আপোনাৰ কি সৃষ্টি ওলাইছে শেহতীয়াকৈ মই ঠিক ডাইৰেক্ট কবিতাটো লিখা নাই এই ধৰণৰ বিষয়ক লৈ কবিতা লিখা নাই কিন্তু বিভিন্ন ধৰণৰ কবিতা লিখিছোঁ যিবোৰত মই কিবা এটাৰ কথা লিখিছোঁ যে কিবা এটা আমি হেৰুৱাইছোঁ এই ধৰণৰ মানে কিবা এটা পায়ো হেৰুৱাইছোঁ বা কিবা এটা সকলোৱে মানুহে হেৰুৱায় এই ধৰণৰ এক ধৰণৰ অভাৱবোধ পাইছোঁ এই বস্তুত কিবা এটা হেৰুৱাইছোঁ মিছ কৰি আছোঁ গতিকে মানে মানুহে কি সকলোৱে কিবা এটা বিচাৰিছে হয়তো কিবা এটা পোৱা নাই এই কিবাটো কি এই কিবাটো আমি নিশ্চয় সন্ধান কৰিব লাগিব সেই বস্তুটোৰে আমি সন্ধান কৰা উচিত কাৰণ এই কিবাটোৰ মাজতে নিশ্চয় আমাৰ প্ৰাপ্তি আছে আৰু সেই কি বস্তু কিবাটো হেৰাইছোঁ সেইটো কি হেৰুৱাইছোঁ আমাৰ ভিতৰৰ এক ধৰণৰ সৌন্দৰ্য বহুত হেৰুৱাইছোঁ এক ধৰণৰ মানৱতাবাদৰ এই কণ্ঠস্বৰ হেৰুৱাইছোঁ আমি সাংস্কৃতিক বহুত হেৰুৱাইছোঁ এই এজে হ'ল আমি বহুত মিছ কৰিছোঁ আমাৰ সমাজ জীৱনৰ বহুত ক্ষতি হৈছে হয়তো এক ধৰণৰ অভাৱৰ সৃষ্টি হৈছে যাৰ ফলত আমি এক ধৰণৰ কিবা এটা বস্তু বিচাৰি আছোঁ এই ধৰণৰ কবিতা লিখিছোঁ মোৰ অনিচ্ছা সত্ত্বেও আপোনাক মই সোধো ৰাজ্যত শেহতীয়াকৈ যিসমূহ বিষয় চৰ্চা লাভ কৰি আছে তাৰ ভিতৰত অন্যতম হ'ল শেহতীয়াকৈ বিগত দুটা মাহে চৰ্চিত লাভ কৰি আছে মিয়া মিউজিয়াম আৰু বঙালী মিউজিয়াম কি ক'ব আপোনাৰ স্থিতি বা আপোনাৰ মত এটা মিউজিয়াম যদি হয় মিউজিয়ামত আমি মানুহে কি বস্তু বিচাৰি যায় মিউজিয়াম চাব যায় মিউজিয়ামৰ মানুহে সাধাৰণ মানুহৰ কথা কৈছোঁ ৰাজনৈতিকভাৱে কোনো ধৰণৰ বস্তু বিচাৰি হয়তো নাযায় তেওঁলোকে বস্তু এটা সংস্কৃতি চাব এটা সংস্কৃতিৰ প্ৰতিচ্ছবি থাকে যে এইটো হ'ল কছাৰী জনগোষ্ঠীৰ এনেকুৱা কাপোৰ এনেকুৱা ধৰণৰ বাদ্য তেওঁলোকে ব্যৱহাৰ কৰে এনেকুৱা ধৰণৰ বিহু গীতত এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে অসমসকলে এনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছিলে বা কৰে এই ধৰণৰ কথাবোৰ হ'ব পাৰে গতিকে মিয়া মিউজিয়ামত যদি আমাৰ যদি মিয়া জনগোষ্ঠী আছে আমাৰ এটা গোষ্ঠী যদি আছে অসমত এইটো কিয় হ'ব নোৱাৰে নিশ্চয় হ'ব পাৰে তেওঁলোক থাকিব নোৱাৰে আমি বঙালী মানুহ আমাৰ অসমত আছে তেওঁলোকৰ যদি আমি তেওঁলোকৰ আমাৰ যদি তেওঁলোকক আমি অংগ কৰি লৈছোঁ আমি তেওঁলোকক যদি আমাৰ ভিতৰত অংগ কৰি লৈছোঁ তেওঁলোকৰো নিশ্চয় স্মৃতিচিহ্ন থাকিব কিয় নোৱাৰিব নিশ্চয় পাৰে তাত মিয়া মিউজিয়ামৰ সপক্ষে আপুনি মিয়া মিউজিয়ামৰ কথা কোৱা নাই মই মিউজিয়ামটো নহয় আমাৰ মিউজিয়ামত আমাৰ মিউজিয়াম বিলাকত আমি যেনে ধৰণৰ কিছন বস্তু সংৰক্ষিত কৰি ৰাখিছো আমাৰ মিউজিয়ামতে তেওঁলোকৰ থাকিব আমি এক্সট্ৰাকে বিৰতিটা কৈছো এক্সট্ৰাকে মিউজিয়ামৰ প্ৰয়োজন নাই আমি আমাৰ অসমৰ মিউজিয়ামত বা যিকোনো মানুহৰ এটা এ থাকিব কিয় নাৰিব তেনেকা হ'ব কিন্তু মিয়া মিউজিয়াম মই নিবিছ নিশ্চয় মিয়া মিউজিয়াম হ'ব নালাগে আপোনাৰ অসংখ্য গুণমুগ্ধ আছে অনুৰাগী আছে হেহৈতেকৈ আপোনাৰ অনুৰাগীসকলে জানিবলৈ বিচাৰিব তে নীলিম কুমাৰ কি সৃষ্টিৰ লগত জড়িত আপুনি বৰ্তমানে সময় কিহত ব্যস্ত ব্যস্ত মই এই মুহূৰ্তত মই এখন উপন্যাসৰ লিখাত ব্যস্ত হৈ আছো আৰু বহুত দিনৰ পৰা উপন্যাসখন লিখা হৈ আছে আজি প্ৰায় 15 বছৰ ধৰি মই লিখি আছো কিন্তু কমপ্লিট কৰিব পৰা নাই বিভিন্ন কাৰণত কমপ্লিট হোৱা নাই আৰু মই মাজে মাজে গ্যাপ হৈছে যাৰ ফলত মই মানে সেই মোৰ ভাষাটো যিটো ভাষাত মই লিখিছিল আৰম্ভ কৰিছিল সেই ভাষাটো মই হেৰাইছো মিছ কৰিছো গতিকে মই যথেষ্ট সময় দিব লগা আছে কিতাপখন এখন আত্মজীৱনীমূলক উপন্যাস লিখি আছো মই 21 তাৰিখখন মানে কমপ্লিট হে কৰিম একদম শেষ পৰ্যায়ত আছে যদি মই 21 তাৰিখত কিতাপখন প্ৰকাশ কৰিম কিন্তু আমাৰ দৰ্শকসকলক বা নীলিম কুমাৰ জি অনুৰাগী আছে তেখেতসকলৰ বাবে এটা ভাল খবৰ যে 2021 ত নীলিম কুমাৰৰ 15 বছৰীয়া এক প্ৰচেষ্টাই আত্মপ্ৰকাশ ঘটিব আৰু পঢ়ুৱৈ সমাজৰ বাবে ইয়া নিশ্চয়কৈ এক ভাল প্ৰশ্ন ভাল কথা হ'ব বুলি আমি অনুমান কৰিব পাৰো মোৰ শেষৰটো প্ৰশ্ন ৰাজনীতিয়ে যেটো আমাক সকলোকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে সদায় ছুই থাকে স্পৰ্শ কৰি থাকে 2021 ৰ নিৰ্বাচন এগৰাকী জ্যেষ্ঠ ব্যক্তি হিচাপে এজন সচেতন নাগৰিক হিচাপে এজন জ্যেষ্ঠ কবি হিচাপে আগ্ৰহী কবি হিচাপে কি হ'ব ধৰ্মীয় মেৰুকৰণ হোৱাৰ সম্ভাৱনা আছে নেকি কি হ'বটো এক ধৰণৰ অনিশ্চিত কথা নিৰ্বাচনত সদায় কোনো ধৰণৰ মন্তব্য মই নিদিওঁ কাৰণ সদায় ৰাজনৈতিক নেতাসকল বিভিন্ন ধৰণৰ কথা কৈ আছে কিন্তু তাৰ পৰা কোনো সমীকৰণ উলিয়াব নোৱাৰি আমি সকলোতে দেখিছো আমি কিছুমান সমীকৰণ দিও কাৰণ এই মুহূৰ্তত খুব ক্ৰিটিকেল হৈ আছে কিন্তু এই মুহূৰ্তত ক'ব নোৱাৰি ইয়াৰ আগৰটো নিৰ্বাচনত আমি ক'ব পাৰিছিল যে কোনটো এই তাৰ বতাহ কোন পিনে গৈছিল সকলো মানুহৰ কোনটো বতাহৰ প্ৰতি মানে এই আছিল আবেগ ঢালিছিল সেই বস্তুটো আমি গম পাইছিল এইবাৰ ঠিক তেনেকুৱা ধৰণৰ হোৱা নাই কোনটো এই কাৰণ যেটো চৰকাৰে সাম্প্ৰতিক অসমত আছে তেওঁলোকৰ প্ৰতি যথেষ্ট মানুহ বিতুষ্ট হোৱা দেখা গৈছে গতিকে তেওঁলোকে নিশ্চয় আগৰ সেই মানুহৰ আবেগটো ৰক্ষা কৰিব পৰা নাই গতিকে ফলত নিশ্চিতভাৱে আসনৰ হাল হলনি হ'ব আৰু নতুন ৰাজনৈতিক দলবিলাকো গঠিত হৈছে তেওঁলোকে নিশ্চয় তেওঁলোকৰ প্ৰচেষ্টা কেনে ধৰণে আগবাঢ়ি যায় আমি লক্ষ্য কৰিব লাগিব গতিকে এই মুহূৰ্তত কোনো প্ৰতিশ্ৰুতি মই ক'ব নোৱাৰো কোৱাটো উচিত নহ'ব কাৰণ কোৱাটো এক ধৰণৰ মূৰ্খামি হ'ব গতিকে মই সেইটো কথা নকওঁ কিন্তু সকলো ৰাজনৈতিক নিজৰ নিজৰ ইহত থাকক আৰু নিজৰ নিজৰ ভাৱমূৰ্তি প্ৰকাশ কৰিবৰ কাৰণে যিবোৰ ব্যৱস্থা কৰে কৰক কিন্তু শান্তিপূৰ্ণ হ'ব লাগে নিৰ্বাচন সেইটো মই আশা কৰোঁ এগৰাকী কবি হিচাপে তেখেতৰ যি চিন্তা ৰাজ্যৰ হেহতীয়া পৰিৱেশ আৰু পৰিস্থিতিৰ প্ৰতি তেখেতে যি সৃষ্টিকৰ্মৰ লগত জড়িত হৈছে সেই বিষয়ে আমাক জনালে আমাৰ দৰ্শকসকলক তেখেতৰ অনুৰাগীসকলক জনালে আৰু এগৰাকী সুস্থ চিন্তাৰ ব্যক্তি হিচাপে ৰাজ্যৰ যি সমূহ হেহতীয়া পৰিৱেশ পৰিস্থিতি সেই সম্পৰ্কে তেখেতে ব্যক্ত কৰিলে আৰু তাৰ বাবে আমি তেখেতক পুনৰ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।